শাসক বিৰোধী দলৰ ব্যাপক নিৰ্বাচনী প্ৰচাৰ চলিছে। পৌৰসভা নিৰ্বাচনত তিতাবৰবাসীয়ে কেনেকুৱা প্ৰাৰ্থী জয় হোৱাটো বিচাৰে? বিগত সময়ত নগৰখনৰ উন্নয়নমূলক কাম কাজত ভোটাৰ সন্তোষজনক নে? প্ৰশ্ন যেন এতিয়া উত্থাপন হৈছে তিতাবৰত, যিহেতু শাসক বিৰোধীয়ে নিৰ্বাচনী প্ৰচাৰ চলাই গৈছে, পৌৰসভা নিৰ্বাচনত তিতাবৰবাসীয়ে কেনেকুৱা প্ৰাৰ্থী জয় হোৱাটো বিচাৰে, সেয়া আমি তিতাবৰবাসীৰ পৰা জানিবলৈ চেষ্টা কৰিম। বিগত সময় নগৰখনৰ কিমান উন্নয়নমূলক কাম কাজ কৰিছে প্ৰাৰ্থীগৰাকীয়ে বা জনপ্ৰতিনিধিসকলে, কেনেধৰণে আচলতে উন্নয়ন সাধিছে, সেয়া নিজকৈ লক্ষণীয় হ'ব। আৰু বিগত সময়ছোৱাত যিসমূহ প্ৰতিশ্ৰুতি লৈ তেওঁলোকৰ কাষলৈ প্ৰাৰ্থীসমূহ আহিছিল, সেই প্ৰাৰ্থীসকলে তেওঁলোকৰ প্ৰতিশ্ৰুতি পালন কৰাত কিমান সফল হৈছে আমি কথা পাতিম অনমোল ইয়াদৱৰ সৈতে। অনমোল আছে তিতাবৰত। অনমোল, আমি আপোনাৰ কাষলৈ আহিছোঁ, আৰু যিহেতু নিৰ্বাচন সমাগত, পৌৰসভা নিৰ্বাচন, গতিকে কেনেধৰণৰ নিৰ্বাচনী তৎপৰতা তিতাবৰ দেখিবলৈ পোৱা গৈছে আৰু জনসাধাৰণৰ কি প্ৰতিক্ৰিয়া? হয় ৰশ্মিতা, এটা কথা উল্লেখ কৰিব লাগিব, তিতাবৰত সমাগত নিৰ্বাচনলৈ শাসক আৰু বিৰোধী দলে তৎপৰ হৈছে নিৰ্বাচনী প্ৰচাৰ। মোৰ সতে আছে এগৰাকী উচ্চ শিক্ষিত মহিলা প্ৰাৰ্থী, অসম জাতীয় পৰিষদৰ এক নম্বৰ ৱাৰ্ডত তেওঁ প্ৰাৰ্থিত্ব আগবঢ়াইছে। মই তেওঁৰ পৰা পোনে পোনে মন্তব্য ল'ম। তেওঁক যথেষ্ট আশাবাদী জয়ী হোৱাৰ ক্ষেত্ৰত, আপোনাক লৈ যথেষ্ট তেওঁলোকে গৌৰৱ হৈছে, কাৰণ তেওঁ আপুনি উচ্চ শিক্ষিত এগৰাকী মহিলা আৰু নৱপ্ৰজন্মক আকৰ্ষিত কৰিছে, কি ক'ব এই মুহূৰ্তত? পোনপ্ৰথমে মই News18ৰ সকলো কৰ্মকৰ্তালৈ ধন্যবাদ আগবঢ়ালোঁ। আৰু মোৰ এই বিষয়ে ক'বলগীয়া আছে, আমাৰ এক নম্বৰ ৱাৰ্ডটো বহুখিনি ইছ্যু আছে, কিন্তু কোনেও আজিলৈকে শাসক গোষ্ঠী যিমানখিনি হ'ল, কোনেও এই বিষয়ে মানে ভাল পদক্ষেপ আগ নবঢ়ালে। মোৰ দৃষ্টি ভাবোঁ কোনেও ভাল পদক্ষেপ আগ নবঢ়ালে। ভীষণ ডাঙৰ সমস্যা হৈছে আমাৰ পানী সমস্যাটো। আমি এক নম্বৰ ৱাৰ্ড হিচাপে আমি ভাল পানী এটোপা খাবলৈ পোৱা নাই, বা ঘৰে ঘৰে পানী ব্যৱস্থাটো কৰিব পৰা নাই, আৰু সেই বিষয়টো মই ঠিক কৰিম বুলি ভাবিছোঁ। আৰু নলা নৰ্দমাৰ যিটো হেৰি আছে, সেইখিনি আপোনালোকে দেখিছেই, নলা নৰ্দমাৰ কোনো সু পৰিকল্পিত ব্যৱস্থা নাই, বৈজ্ঞানিক ভিত্তিত কোনো ব্যৱস্থা নাই। আৰু বিশেষকৈ আমাৰ যিখিনি বেছিকৈ ওচৰৰ ৰাস্তাটো দেখিছে আপোনালোকে, ষ্ট্ৰীট লাইটৰ কথা ক'বই নোৱাৰি। ষ্ট্ৰীট লাইটৰ এক নম্বৰ ৱাৰ্ড হিচাপে আমিতো ষ্ট্ৰীট লাইট পাব লাগে, সেইখিনি নাইয়েই। ষ্ট্ৰীট লাইট অকল এক নম্বৰ ৱাৰ্ড বুলিয়েই নহয়, তিতাবৰত আমি দেখিবলৈ পাইছোঁ ষ্ট্ৰীট লাইটৰ দিছিলে যিটো ব্যৱস্থা কৰি, সেইটো বিল পৰিশোধ কৰিব নোৱাৰাৰ কাৰণে সেইখিনি বন্ধ হৈ গৈছে। ৰাইজে এটা কথা আপোনাক, আপুনি ৰাইজক জনাব, আপুনি যথেষ্ট আগবাঢ়ি আহিছে নৱপ্ৰজন্ম হিচাপে, আপোনাৰ বিষয়ে অকণমান ৰাইজক জনাব, আপুনি কিমান ডিগ্ৰী লৈছে? হয়, মই MA LLB, MA মই 2011ত কৰিছিলোঁ আৰু LLB 2011তে কৰিছিলোঁ, দুয়োটা সমসাময়িকভাৱে মই গুৱাহাটীৰ পৰা কমপ্লিট কৰিছিলোঁ। তাৰপিছত এতিয়া মই ভাবিলোঁ যে নৱপ্ৰজন্মক আগুৱাই নিয়াটো আমাৰ কৰ্তব্য, আমি দক্ষ, আমি পঢ়াত আগবঢ়া মানুহ, আমি সুপৰিকল্পিতভাৱে কেনেকৈ সমাজখন আগবঢ়াই নিব লাগে আমি সেইখিনি জানো, সেইকাৰণে আমি তেওঁলোকক প্ৰতিনিধিত্ব কৰি আগুৱাই নিব লাগিব। নহ'লে তেওঁলোকে কি হৈছে সমাজখনতো এতিয়া দেখিছেই আপোনালোকে, স্বাৰ্থবাদী লোকে ভৰি পৰিছে, তেওঁলোকে নিজৰ স্বাৰ্থৰ বাহিৰে, হয় প্ৰথমতে জনসাধাৰণক কয় যে আমি আপোনালোকৰে কাম কৰিম, আপোনালোকৰ বাবেই জীৱন উচৰ্গা কৰিবলৈ আগবাঢ়ি আহিছোঁ, কিন্তু শেষত কি হয়গৈ আমি দেখিছোঁ। হয় হয়, আপোনালৈ ধন্যবাদ থাকিল। আমি স্থানীয় ব্যক্তি আছে ৰশ্মিতা, তেওঁৰ পৰা প্ৰতিক্ৰিয়া ল'ম পোনে পোনে। দাদা, ইয়াত এক নম্বৰ ৱাৰ্ড যথেষ্ট সমস্যা আছে, এই সমস্যাসমূহ আপোনালোকৰ প্ৰাৰ্থিত্ব আগবঢ়াইছে এক নম্বৰ অসম জাতীয় পৰিষদ। প্ৰথমে মই News18ক মই ধন্যবাদ জনাবলৈ বিচাৰিছোঁ। তাৰ পিছতে মই ক'বলৈ বিচাৰিছোঁ যে আমাৰ নানা সমস্যাৰে জৰ্জৰিত এখন তিতাবৰ চহৰ, ইয়াত 10টা ৱাৰ্ডৰ সমষ্টিৰ এখন পৌৰসভা আছে, কিন্তু কথা হৈছে কি, বিগত চৰকাৰৰ কাৰ্যতে হওক বা বৰ্তমানেও হওক বাৰু, তেনেকুৱা বিশেষ ধৰণৰ আমি উন্নতি একো নেদেখিলোঁ। আমি এতিয়া যথেষ্ট দিন, আমাৰ বয়সো হ'ল, অভিজ্ঞতাও হ'ল, তাত দেখিছোঁ, কিন্তু কি হৈছে, সকলোৱে মানে কি কৰে, কৈহে কিখিনি কামখিনি নকৰে, প্ৰতিশ্ৰুতি দিয়ে, কিন্তু প্ৰতিশ্ৰুতি বন্যা হৈছে বস্তুটো, প্ৰতিশ্ৰুতি বন্যা হৈছে কিন্তু দেখা নাই। এতিয়া উদাহৰণস্বৰূপে মই এতিয়া এক নম্বৰ ৱাৰ্ডৰ বাসিন্দা, কিন্তু দেখা গ'ল যে আমাক ক'বলৈ গ'লে লাজ জগা বিষয়, তিতাবৰ এক নম্বৰ ৱাৰ্ডত কোনো মানে একো সমাধানেই নহ'লে, ৰাস্তা পদূলিয়ে হওক, ড্ৰেইনৰ ব্যৱস্থাই হওক, ইলেক্ট্ৰিচিটিয়ে হওক, বিশেষকৈ পানীৰ ব্যৱস্থাটো। সেইকাৰণে
আমি ভাবো যে আর্সেনিক মুক্ত পানি আজি তিতাবৰকে খাবলৈ নেপালে এশ কোটি গেটাৰ পানী যোগান আঁচনি কিন্তু সেইখিনি আমাৰ ভাগ্য নপৰিলে নাজানো কিন্তু অৰিজিনেলি যিটো আমাৰ পাব্লিক হেলথে এটা পাইপ দিছিলে এক নং ৱাৰ্ডৰ কথা কৈছোঁ বিশেষকৈ আমাৰ এই এইখন স্থানত সেই পাইপটো উঠাই লৈ গৈছোঁ যোৱা হ'ল গতিকে আমাৰ নানা সমস্যা হৈ আছে সেইকাৰণে আমি ভাবিছোঁ যে আমি এইটোকে ক'বলৈ বিচাৰিছোঁ যে আমি এইবাৰ এই বছৰ এইবাৰ মানে যিটো আমাৰ ইলেকশ্যন হ'ব পাৰ্টী নহয় প্ৰাৰ্থী চাই তেওঁলোকে নিৰ্বাচনৰ ভোটাধিকাৰ সাব্যস্ত কৰিব এয়া আছিলে তিতাবৰবাসীৰ প্ৰতিক্ৰিয়া নিৰ্বাচনী প্ৰচাৰৰ বাবে এনেদৰে প্ৰাৰ্থীসকল যেনেদৰে ব্যস্ত হৈ পৰিছে তেনেদৰে কিন্তু যিসকল জনসাধাৰণ তেওঁলোকৰ মাজতো ক্ষোভ আছে তেওঁলোকৰ মাজতো অসন্তুষ্টি আছে গতিকে এইবাৰ সেই অসন্তুষ্টি তেওঁলোকে ভালকৈয়ে নিজৰ যি আচলতে ভোটাধিকাৰ সাব্যস্ত কৰিব কিন্তু ইতিমধ্যে তিতাবৰত কেনেধৰণৰ উন্নয়নমূলক কাম কাজ কৰি যাব সেয়া প্ৰাৰ্থীসকলেও ইতিমধ্যেই সেয়া তালিকালৈ জনতাৰ দুৱাৰে দুৱাৰে যোৱা পৰিলক্ষিত হৈছে।